খবৰ এবাৰ বানৰ পানে জুৰলা কৰা নলবাৰীত অব্যাহত আছে বানৰ তাণ্ডৱ জিলাখনৰ বৰভাগ অঞ্চলৰ বহুগাঁও এতিয়া পানীৰ তলত পানীৰ বুৰ গৈছে কমাৰকুছি আৰক্ষী থানা থানাখনৰ আৰক্ষী জোৱানসকল থকা কোৱাটাৰ বাহিৰে ভিতৰতে পানী আৰু পানী পানীৰ মাজতে হাবডেং আদিয়ে সহাৱস্থান কৰিছে জোৱানে আনহাতে বৃহত্তৰ বৰভাগ অঞ্চলৰ ক্ষুদ্ৰ ডিংডিঙিকে ধৰি বহুকেইখন গাঁও পানীৰ তলত বিচনালৈকে পানী উঠিছে আপোনালোকে বৰ্তমান কত আশ্ৰয় ল'ব লগা হৈছে আশ্ৰয় মানে ইয়াতে আছো আৰু মানে কিছু কিছু লোক আৰু বেলেগ এটা ৰুমলৈ মানে গৈছে তাতো জাগা নাই জাগা নহ'লে কি কৰিব আৰু এনেকে ডিউটি কৰি আছো আৰু খোৱা লোৱাৰ ব্যৱস্থা কেনেধৰণে কৰিছে খোৱা লোৱাৰ ব্যৱস্থাটো দেখিছে আপোনালোকে তাৰ ওপৰত মানে বনাইছোঁ তাতে খাইছোঁ বিচনাৰ ওপৰত বনাইছোঁ কিমান দিন হ'ল আজি আজিটো হ'লে 4-5 দিনৰ বেছি হ'ল জাজৰীত বিদ্যালয়তে পচিছে মধ্যাহ্ন ভোজনৰ চাউল বিদ্যালয়ৰ অধ্যক্ষৰ বিৰুদ্ধে দুৰ্নীতি অভিযোগ মহামাৰী কৰোণাৰ বাবে খাদ্য সংকটত ভুগিছে দৰিদ্ৰ লোক তাৰ বিপৰীতে চৰকাৰী বিদ্যালয়ে ছাত্ৰ ছাত্ৰীক সকাহ দিয়াৰ বাবে চৰকাৰী সাহায্যৰ লগতে আগবঢ়োৱা হৈছে চাউলৰ টোপোলা সাহায্যটো আছে একাংশৰ লোলোপ দৃষ্টি বিদ্যালয় বন্ধৰ বাবে ছাত্ৰ ছাত্ৰীক মধ্যাহ্ন ভোজনৰ চাউল বিতৰণ কৰা হৈছে বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ জৰিয়তে বিতৰণ ব্যৱস্থাত যাতে কোনো দুৰ্নীতি নহয় তাৰ বাবে চৰকাৰে কঠোৰ নিৰ্দেশো দিছে সেই সময়তে জাজৰী নিচান্তল নিম্ন প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক চৰকাৰে যোগান ধৰা খাদ্য সামগ্ৰী বিতৰণ নকৰা অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে যাৰ ফলত বস্তাই বস্তাই চাউল পচিছে বিদ্যালয়ৰ ভিতৰত কাৰণে বস্তুটো পিছুৱাই পিছুৱাই কৈছে দিব পৰা নাই আৰু এইখিনি চাউলৰ কথা মোক কৈছিলোঁ যে এইখিনি চাউল পাৰিলে ভঙাই দিয়ক তেতিয়া বাইদেউ ক'লে যে এইটো ওপৰৰ পৰা হুকুম নাই মই সেইকাৰণে এইটো চাউল ভঙাব পইচাটো কথাটো কওকচোন তেনেকৈ বুলি ক'লে লাওখোৱা অভয়াৰণ্যত